নমস্কাৰ মোৰ নাম ৰেকিবা ফিডি ৱেলকাম বেক টু মই মই ৰেকিআ ফ্ৰিড ইউটিউব চেনেলটো গাইজ বহুতে মোক কমেণ্ট কৰি সুধি আছে যে এ ডি এৰি একজামত পি আৰ চি বা ডমিচেল লাগিব নেকি যদি মোৰ হাতত পি আৰ চিখন নাথাকে যিহেতু মই এপ্লাই কৰিছোঁ এতিয়ালৈকে মোৰ হাতত অহা নাই যদি মোৰ হাতত পি আৰ চিখন নাথাকে মই এ ডি এৰি এক্সাম দিবলৈ পাম নে নাপাম বা মোৰ হাতত ডমিচিয়েল আছে সেইখন দেখালে হ'বনে নহয় এনেকৈ বহুতে মোৰ লৈ কমেণ্ট কৰি আছে এইটো ভিডিঅ'ত সকলো ক্লিয়াৰ হৈ যাব যিহেতু আমাৰ এডি আৰ যিটো এক্সাম হ'বলৈ গৈ আছে তাৰ ডেটবোৰ ডিক্লেয়াৰ হৈ গ'ল তোমালোকে নিশ্চয় গম পোৱা যিহেতু তাৰ ওপৰত মই অলৰেডি ভিডিঅ' আপলোড কৰিছোঁ যিটো আমাৰ হায়াৰ ছেকেণ্ডেৰী পাছৰ প'ষ্ট আছিলে গ্ৰেট থি লেভেলৰ সেইটো যিহেতু পোন্ধৰ তাৰিখে এক্সাম হ'ব তাৰ এডমিট কাৰ্ডখন কেতিয়া আহিব তাৰ ওপৰত মই অলৰেডি ভিডিঅ' আপলোড কৰিছোঁ নিশ্চয় তোমালোকে গম পোৱা চাগে বাৰু যিকি নহওক এতিয়া বহুতে যিহেতু মোক কমেণ্ট কৰি সুধি আছে যে মোৰ তাত ড'মিচিয়েল আছে সেইখন দিলে হ'বনে নহয় বা মোৰ তাত পি এচ চি আছে সেইখন দিলে হ'বনে নহয় এনেকৈ বহুতে মোক কমেণ্ট কৰি আছে তো যিসকলে কৈ আছে যে মোৰ তাত ড'মিচিয়েল আছে সেইখন একচুৱেলি তোমালোকৰ ড'মিচিয়েল নহয় চাগে কাৰণ কিয় ড'মিচিয়েল দুহেজাৰ ছয় চনতে অফ কৰি দিলে আমাৰ অসম চৰকাৰে ড'মিচিয়েল দিয়াটো দুহেজাৰ ছয় চনতে অফ কৰি দিলে তাৰপিছত ড'মিচিয়েল দিয়া নাই কাকো আপোনাৰ হাতত যিখন আছে হয়তো সেইখন আপুনি ক'ৰ্টৰ পৰা ওলাইছে যিখনক এফিডেভিট বুলি কোৱা হয় য'ত হয়তো নটৰীৰ ছিগনেচাৰ থাকে নহ'লে মেজিষ্ট্ৰেটৰ ছিগনেচাৰ থাকে সেইখন নহ'ব পি আৰ চিখন আৰু এফিডেভিটখন দুইখন বেলেগ বেলেগ বস্তু যিখন আমাৰ এফিডেভিট আছে সেইখন আপুনি পাঁচ দহ মিনিটৰ ভিতৰতে উলিয়াব পাৰে আপুনি ক'ৰ্টত গ'ল এজন উকিলক ক'লে উকিলে দহ মিনিট বা পাঁচ মিনিটৰ ভিতৰত আপোনালোকক সেইখন উলিয়াই দিব পাৰে কিন্তু যিখন আমাৰ পি আৰ চি হয় সেই পি আৰ চিখন উলিয়াবলৈ আপোনালোকক অলপ সময় লাগে প্ৰথমতে অনলাইনত আমি এপ্লাই কৰিব লাগে তাৰপিছত আমাৰ সেই কাগজখন ডি চি অফিচ যাব এছ পি অফিচ যাব তাৰপিছত মণ্ডল অফিচ যাব তাৰপিছত আমাৰ নিয়াৰেষ্ট যিটো পুলিচ ষ্টেচন তালৈ আহিব হয়তো আপোনাক মাতিব তাত ভেৰিফাই কৰিব তাৰপিছতহে আমাৰ সেইখন এপ্ৰুভ হৈ পেলাই সেইখন আমি পি আৰ চি পাওঁ সেইখনক কোৱা হয় পি আৰ চি আপোনালোকে যিখন ক'ৰ্টৰ পৰা উলিয়াই সেইখন পি আৰ চি বুলি নকয় ঠিক আছে তো এতিয়া তোমালোকে কে পি আৰ চিখন এপ্লাই কৰি লোৱা যিহেতু বহুতে মোক কৈ আছে যে মই এতিয়ালৈকে কৰা নে বা হ'বনে নহয় বা যিহেতু আমাৰ এক্সাম হ'বলৈ গৈ আছে পোন্ধৰ তাৰিখে তাত চাবনে নাচায় এতিয়া চাওক যেতিয়া আমি এক্সাম দিবলৈ যাওঁ এক্সাম দিবলৈ যাওঁতে হয়তো আমাৰ পি আৰ চিখন চেক নকৰিব পাৰে পাৰে বুলিয়ে কৈছোঁ হয়তো চেক কৰিবও পাৰে কাৰণ কিয় আজিকালি বাহিৰৰ ল'ৰা ছোৱালী বহুতো আমাৰ অসমত এক্সাম দিবলৈ আহে সেইকাৰণে চৰকাৰে এইটো পলিচি আনিছে যে পি আৰ চি আমি চেক কৰিমেই যদিহে তোমালোকে এতিয়াও পি আৰ চিখন এপ্লাই কৰা নাই কৰি লোৱা প্ৰথমতে অনলাইনত এপ্লাই কৰিব লাগে তাৰপিছত কিছুমান প্ৰচেছ হয় আগতে আগতে পি আৰ চিখন উলিয়াবলৈ ক'লে বহুত বেছি প্ৰব্লেম হয় আমি যেতিয়া পি আৰ চি আগতে উলিয়াইছিলোঁ তেতিয়া বহুত ঘূৰিবলগীয়া হৈছিলে প্ৰথমতে আমি এপ্লাই কৰোঁ তাৰপিছত আমি এছ পি অফিচ যাব লাগে তাতে বৰ্ডাৰ ব্ৰাঞ্চ থাকে ডি এছ বি ব্ৰাঞ্চ থাকে তাত যাব লাগে তাৰপিছত আকৌ পুলিচ ষ্টেচনত আহিব তালৈ আমি যাব লাগে তাত আকৌ ভেৰিফাইৰ কাৰণে মাতে তাত তাত যাব লাগে আকৌ ঘূৰি পেলাই ডি চি অফিচ যাব এনেকৈ আমি নিজেই ঘূৰিবলগীয়া হয় কিন্তু আজিকালি ইমান ঘূৰিবলগীয়া নহয় আপোনালোকে অনলাইনত এপ্লাই কৰিলে যিটো আমাৰ প্ৰচেছৰ মতে ডি চি অফিচ যাব তাৰপিছত এছ পি অফিচ যাব তাৰপিছতে তোমালোকৰ নিয়াৰেষ্ট পুলিচ ষ্টেচনত আহিব তোমাক মাতিব তেতিয়া ভেৰিফাই কৰিব তাৰপিছতে কমপ্লিট হৈ যায় তোমালোকৰ প্ৰচেছটো ঘূৰিবলগীয়া নহয় খালি আপোনালোকৰ পুলিচ ষ্টেচনত গৈ পেলাই হয়তো পি আৰ চিটোৰ কাৰণে ভেৰিফাই কৰিবলৈ আপোনালোকে যাবলগীয়া হ'ব পাৰে তাৰ বাদে ইমান ঘূৰিবলগীয়া নহয় আগতে যিমান ঘূৰিবলগীয়া হৈছিলে সেইকাৰণে তোমালোকে পি আৰ চিখনৰ বাবে এপ্লাইটো কৰি থোৱা যিহেতু আজি নহয় কালি আপোনালোকৰ দৰকাৰ দৰকাৰ হ'বই এতিয়া হয়তো আপোনালোকৰ যিটো এক্সাম দিবলৈ যাব সেই এক্সামৰ ক্ষেত্ৰত হয়তো একজাম দিবলৈ যাওঁতে হয়তো দৰকাৰ নহ'ব পাৰে কিন্তু যেতিয়া আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তেতিয়া আপোনালোকক হাণ্ড্ৰেড পাৰ্চেণ্ট পি আৰ চিখন দৰকাৰ হ'বই হ'ব সেইকাৰণে তোমালোকে এতিয়াই পি আৰ চিখন এপ্লাই কৰি থোৱা যাতে পিছত আপোনালোকৰ প্ৰব্লেম নহয় হয়তো এনেকুৱাও হৈ যাব পাৰে তেওঁলোকে এই এক্সামতে বিচাৰি দিব পাৰে তো সেইকাৰণে তোমালোকে আজি বা কালিৰ ভিতৰতে পি আৰ চিখনৰ বাবে এপ্লাই কৰি লোৱা যদিহে এপ্লাই কৰা নাই আৰু এতিয়া চোৱা যিহেতু চৰকাৰে এটা নিয়ম আনিম বুলি কৈ আছে তেওঁলোকে কৈছে যে এইবছৰ লাষ্টত আমি ড'মিচিয়েলটো আকৌ আনিম বুলি কৈছে যিহেতু আমাৰ যিখন ড'মিচিয়েল আগতে আছিলে বহুত পুৰণা আগতে দুহেজাৰ ছয় চনৰ আগতে ডমিচিয়েল পি আৰ চি সেইবোৰ দিছিলে তাৰপিছতে ড'মিচিয়েল পি আৰ চি দিয়াটো অফ কৰি দিলে এতিয়া যিখন আমি পি আৰ চি উলিয়াব লাগে সেইখন ইডুকেচনেল পি আৰ চি হয় মানে আমি যদি ক'ৰবাত বাহিৰত পঢ়িবলৈ যাওঁ বা উচ্চ শিক্ষাৰ বাবে আমি সেইখন পি আৰ চি ইউ ইউজ কৰিব পাৰোঁ যিহেতু এতিয়া বৰ্তমান সময়ত আমাৰ কোনো ধৰণৰ অসমত সেনেকুৱা পি আৰ চি নাই সেইকাৰণে এই যিখন এডুকেচনেল পি আৰ চি সেইখনে আমাৰ চাকৰি বাকৰিৰ ক্ষেত্ৰতো চলি যায় ঠিক আছে মানে আমি যেতিয়া চাকৰিটো হৈ যায় তেতিয়া আমাৰ ডিপাৰ্টমেণ্টেলি তেতিয়া আমাৰ ডাইৰেক্ট যিখন জব পি আৰ চি তেতিয়া সেইখন হয় কিন্তু বৰ্তমান আমি ইণ্টাৰভিউ ক্ষেত্ৰত হওক বা ক'ৰবাত ইণ্টাৰভিউ মাৰিবলগীয়া হওক বা সেইবোৰৰ ক্ষেত্ৰত আমাৰ যিখন এডুকেচনেল পি আৰ চি আছে সেইখিনি আমাৰ কামটো চলি যায় সেইকাৰণে যদিহে তোমালোকে এতিয়ালৈকে পি আৰ চিখনৰ বাবে এপ্লাই কৰা নাই কৰি থোৱা আজি নহয় কালি আপোনালোকক দৰকাৰ হ'বই চি এম ছাৰে কৈছে যে এইবছৰ লাষ্টত আমি ড'মিচিয়েলটো পুনৰ আনিম যেনেকৈ আগতে ড'মিচিয়েল আছিলে তেনেকৈ আমি পুনৰ ড'মিচিয়েলটো আনিম আৰু তেওঁ কৈছে যে আমাৰ অসমৰ যিবোৰ থলুৱা ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে আমি নাইণ্টি পাৰ্চেণ্ট প'ষ্ট ৰিজাৰ্ভেশ্যন ৰাখিম যি আমাৰ অসমত যদিহে কোনোবা বাহিৰা মানুহ আহি পেলাই দুই এবছৰ থাকে তেওঁলোকৰ আধাৰ কাৰ্ড ভোটাৰ আইডি এইবোৰ ওলাই যায় ত' সেইকাৰণে চি এম ছাৰে কৈছে যে এইবছৰ লাষ্টত আমি ড'মিচিয়েলটো পুনৰ ইণ্ট্ৰডিউচ কৰিম আৰু সেই ড'মিচিয়েলখন মানে প্ৰথম কথা হ'ল পি আৰ চিখনটো চবেই লাগিবই আমাৰ যে অসমৰ চাকৰিত এপ্লাই কৰিবলৈ পি আৰ চিখনতো দৰকাৰ হ'বই তাৰ বাদে আমাৰ অসমৰ যিবোৰ মানে ধৰক এটা ডেট দিব যে ইমান চনৰ আগত অহা মানুহখিনিৰ বাবে ড'মিচিয়েল তেওঁলোকে এপ্লাই কৰিব পাৰিব ল'ৰা ছোৱালীখিনিয়ে তো সেনেকুৱা এটা তেওঁলোকে কেটেগেৰী আনিব সেই কেটেগেৰীত যিসকল ল'ৰা ছোৱালী পঢ়িব তেওঁলোকে ড'মিচিয়েল উলিয়াব পাৰিব আৰু সেইসকল ল'ৰা ছোৱালীৰ বাবে প্ৰায় নাইণ্টি পাৰ্চেণ্ট প'ষ্ট অসমৰ ৰিজাৰ্ভেশ্যন থাকিব তাৰ ভিতৰতে টেন পাৰ্চেণ্ট প'ষ্ট থাকিব যিবোৰৰ পি আৰ চি থাকিব তেওঁলোকৰ বাবে আৰু যিসকলৰ ড'মিচিয়েল থাকিব তেওঁলোকৰ বাবে নাইণ্টি পাৰ্চেণ্ট প'ষ্ট ৰিজাৰ্ভেশ্যন থাকিব মানে সেইখিনি ধৰক আমাৰ অসমৰ থলুৱা মানুহ একদম পূৰা অসমৰ মানুহেই হয় সেইকাৰণে তেওঁলোকৰ বাবে নাইণ্টি পাৰ্চেণ্ট প'ষ্টে ৰিজাৰ্ভেশ্যন থাকিব কিন্তু আমাৰ অসমত কিছুমান এনেকুৱা মানুহ থাকে যিবোৰ দুই বছৰ বা তিনি চাৰি বছৰৰ পিছতে তেওঁলোকে পি আৰ চি আধাৰ কাৰ্ড বা এইবোৰ উলিয়াব পৰা হৈ যায় চ' সেইখিনি মানুহে কেৱল টেন পাৰ্চেণ্ট প'ষ্টতহে কম্পিটিশ্যন কৰিব পাৰিব ঠিক আছে এনেকুৱা এটা পলিচি আনি আছে এতিয়ালৈকে অহা নাই এতিয়া বৰ্তমান আমি যিখন এডুকেশ্যনেল পি আৰ চি আছে সেইখন আমি এপ্লাই কৰি উলিয়াই ৰাখিম যিহেতু এই ইণ্টাৰভিউৰ ক্ষেত্ৰত ইডুকেশ্যনেল পি আৰ চিখনৰ দৰকাৰ হ'ব সেইখনে তোমালোকে যদিহে এতিয়ালৈকে উলিয়াই নাই উলিয়াই ল'ব আৰু যিখন ক'ৰ্টৰ পৰা যিখন এফিডেভিট দিয়ে সেইখনে কাম নাহিব কিন্তু ঠিক আছে যদিহে আপোনালোকে এ ডি এৰি বা অসম পুলিচ বা আন আন প'ষ্টত যদিহে তোমালোকে এপ্লাই কৰিছা তাৰ বাবে আমাৰ টীমে কিছুমান নোট প্ৰিপেয়াৰ কৰিছে য'ত প্ৰতিটো ছাবজেক্টৰ বিষয়ে ডিটেইলি এখন এখন ই বুক আছে য'ত অসমীয়া আৰু ইংলিছ মাধ্যমত ধুনীয়াকৈ কনচেপ্ট ক্লিয়াৰ কৰি বজোৱা আছে তাৰপিছতে এম চি কিউ বেড নোটো আছে তাৰ লগতে যিটো আমাৰ এ ডি এৰী এক্সাম হ'বলৈ গৈছে তাৰ বাবে স্পেচিয়েলি এখন ই বুক বনোৱা হৈছে সেইখনো তাৰ লগতে থাকিব তাৰ লগতে টেষ্ট ছিৰিজো এড কৰা হৈছে মানে যিটো এক্সাম হ'বলৈ গৈ আছে সেই এক্সামত কেনেকৈ প্ৰশ্নখন আহিব কেনেকুৱা কেনেকুৱা প্ৰশ্ন আহিব পাৰে সেনেকুৱাকৈ ষোল্লটা টেষ্ট ছিৰিজ এড কৰা হৈছে সেই গোটেইকেইটা টেষ্ট ছিৰিজ ইয়াতে এড কৰা হৈছে এই গোটেইখিনি এক লগ কৰি এটা কৰ্চ হিচাপে তোমালোকক দিয়া হৈছে বেলেগে অকল টেষ্ট ছিৰিজটো চাৰিশ পাঁচশ তাতকৈ বেছিকৈও চেল কৰি আছে কিন্তু আমি এই গোটেইখিনি মানে ছাবজেক্ট ৱাইজ নোট প্ৰত্যেকটো ছাবজেক্টৰ এখন এখন ই বুক এ ডি আৰ ই বুক তাৰ লগতে টেষ্ট চাৰিজ সেই গোটেইখিনি মিলাই ফ'ৰ নাইণ্টি নাইনত কেৱল আপোনালোকক দি আছোঁ তো যদি বাই কৰিব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিছোঁ তাত ক্লিক কৰি তোমালোকে ই বুকখন বাই কৰিব পাৰিবা তো এইখন এখন ই বুক হয় পি ডি এফ ফৰ্মেটত তোমালোকে পাবা কিন্তু এইখন ফিজিকেল বুক নহয় মই তোমালোকক আগতে কৰিছোঁ তো মই ভাবিলোঁ আপোনালোকৰ কনফিউজনটো ক্লিয়াৰ হৈ গ'ল যদি সেইটোও কিবা কনফিউজন আছে মোক কমেণ্ট কৰি জনাব নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম আৰু মোৰ ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'ৰ বাবে ধন্যবাদ জয় হিন্দ